নমস্কাৰ বন্ধু বান্ধৱীসকল, এটা ধামাকা ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। ভিডিঅ'টো বিশেষ ধামাকা হ'বলৈ গৈ আছে, যিহেতু যোৱাবাৰ যিখিনি GradeIII GRADE IV পোষ্ট ওলাইছিলে তাত আপোনালোকৰ কাট অফসমূহ কেনেকুৱা আছিলে, একেবাৰে কম কাট অফ আছিলে, যিহেতু মই ক'ব লাগিব আপোনালোকৰ ভিডিঅ'টো মনলৈ চাই থাকক। তাতে লিখি আপোনালোকে গম পালে এনেকুৱা কিছুমান পোষ্ট আছিলে য'ত নেকি গোটেইখিনি লাষ্ট কৰিব পাৰিছিলে, যিমানে এক্সাম দিছিলে জাষ্ট পাছ কৰিছে আৰু চাকৰিত সোমাইছে, ঠিক তেনেকুৱা ধৰণৰ কাট অফৰ বিষয়ে ভাবিছিলে, এনেধৰণৰ চাকৰি পাই গৈছিলে, ঠিক একদম ইজিলি পাই গৈছিলে। গতিকে কেনেকুৱা সময় আছিলে আৰু ইমান বেছি কাট অফ নাই, মানে জেনেৰেলতো ইমান বেছি কাট অফ হোৱা নাই, অলপ জাষ্ট কষ্ট কৰি পঢ়িলে আপোনালোকে চাকৰি পাই যাব। গতিকে কাটৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক, ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিলে গম পাব আপোনাৰ, আপুনি যদি ST ST বা ST PP তেনেকুৱা ধৰণৰ যদি কিবা হয় বা OBC হয় আপুনি সকলোখিনি কেনেকুৱা ধৰণৰ কাট অফ আছিলে সকলোখিনি ভিডিঅ'টো জানিব পাৰিব। গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক আৰু এই চেনেললৈ নতুনকৈ চেনেল ছাবস্ক্ৰাইব কৰি দিব আৰু এটা লাইক কৰি যাবলৈ নাপাহৰিব। আৰু বহুতে ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি যায় নে নকৰে নাজানো, ছাবস্ক্ৰাইব কৰি দিব, যিহেতু ছাবস্ক্ৰাইব লাইক কৰিবলৈ পইচা নালাগে, লাইক এটা কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি চেনেলটো বেলেগ এনেও প্ৰেছ কৰিবলৈ নাপাহৰিব। আহক তেন্তে আজি ভিডিঅ'টো লাগিব, ভিডিঅ'টো বিশেষ ইম্পৰ্টেণ্ট আপোনাৰ বাবে হ'বলৈ গৈ আছে, যিহেতু কাট অফ যোৱাবাৰ বেছিকত আপোনালোকে কাট অফটো ভিত্তি কৰি এবাৰ আপোনালোকে পঢ়িবলৈ সকাহ পাব। গতিকে বহুত টান টান বুলি যদি কোনোবাই ভাবি আছে তেওঁলোকৰ বাবেতো একেবাৰে ইজি প্ৰশ্ন, আপুনি ভিডিঅ'টো চালে আপুনি গম পাই যাব আপোনাৰ কাট অফ কিমান হ'ব। আহক তেন্তে আজি ভিডিঅ'টোলৈ আগবাঢ়ো। বন্ধুসকল, যোৱাবাৰ একেবাৰে কম কিহত আছিলে মই আপোনালোকক জনাই দিছোঁ, একেবাৰে কম আছিলে PH মানে আপোনালোকৰ ফিজিকেল হেণ্ডিকেপ বুলি ক'লোঁ। তাৰপিছত আপোনালোকৰ একেবাৰে কথাটো হ'ল ফাৰ্ষ্ট এক ছাৰ্ভিচ মানে এনেকুৱা আছিলে আপোনালোকৰ ক্লাছ 8 পাছখিনিতো অল হৈ গৈছিলে, মানে যিমানে এক্সাম দিছিলে সকলোৱে পাছ ক্লাছ 8 পাছত, যিহেতু ড্ৰাইভাৰ চাইভাৰ তেনেধৰণৰ পোষ্ট আছিলে। আৰু এতিয়া মই SSLC বা অৰ্থাৎ মেট্ৰিক পাছ কৰাখিনি কথা ক'বলৈ গৈ আছোঁ, সেইখিনিৰ কাৰণে মেট্ৰিক পাছ কৰাখিনি এক্স ছাৰ্ভিচমেনৰ কাৰণে 56 মাত্ৰ 56 আছিলে, আৰু EWSU কাৰণে আছিলে আপোনালোকৰ 61 তেনেধৰণৰ কাট অফ আছিলে, আৰু EWSৰ কাৰণে আছিলে 73, যিহেতু মানুহ বেছি আছিলে চাগে। মই এতিয়া SSLCখিনিৰ কথা কৈ আছোঁ আপোনালোকক, আৰু বাকী আপোনালোকৰ 8 পাছৰখিনি কমি ইয়াৰ পিছত মই দেখাই আছোঁ, আপোনালোকে দেখিয়ে আছে। তাৰপিছত মই আপোনালোকক জনাই আছোঁ EWSৰ কাৰণে 73 আছিলে, আৰু OBC MOBCW কাৰণে আছিলে 63, তাৰপিছত OBC MOBCৰ কাৰণে আছিলে 72, ইমানো বেছি নাছিলে। আৰু আটাইতকৈ ডাঙৰ কথাটো হ'ল যে SC ST কিমান আছিলে, সেইবোৰতো কমেই দিয়ে, আপোনালোকে জানেই SC ST কম থাকে, ৰিজাৰ্ভেশ্যন থাকে। SC ST HU কাৰণে আছিলে আপোনালোকৰ 56, আৰু ST HUৰ কাৰণে আছিলে আপোনাৰ 63, আৰু ST HUৰ কাৰণে আছিলে আপোনাৰ 63, তাৰপিছত আছিলে STPW কাৰণে আছিলে, STPW কাৰণে আছিলে 62, আৰু STP কাৰণে আছিলে 71, আৰু ঠিক তেনেকৈ SCW কাৰণে আছিলে মানে ওমেনৰ কাৰণে আছিলে 64, আৰু SC কাৰণে আছিলে 73, এইটো কাৰণে খুব বেছি আছিলে বুলি ক'ব লাগিব। SCW মানে ওমেনৰ কাৰণে 64 কম আছিলে, আৰু GenerLW জেনেৰেল ওমেনৰ কাৰণে আছিলে 68, আৰু GenerLৰ কাৰণে আছিলে 79। আপোনালোকৰ অকল SSLC পাছ কৰা ভিডিঅ'টো কাট অফখিনি মই আজি দিছোঁ, নেক্সট ভিডিঅ'ত মই আপোনালোকক 8 পাছ কৰাখিনি কাট অফ কেনেকুৱা আছিলে সেইখিনি জনাম। গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোকক ধন্যবাদ, এটা লাইক কৰি যাবলৈ নাপাহৰিব, আৰু আজিলৈ ভিডিঅ'টো ইমানেই, যদি চাই ভাল পালে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি বেলেগ এনেও প্ৰেছ কৰি যাবলৈ নাপাহৰিব। আজিলৈ ইমানেই।